অনিমেশ্বৰে যে তোমাৰ কাৰণে ইমানবোৰ কৰি আছে তাৰত এটা কাৰণ আছে বা কি কাৰণ? তেখেতে বোলে তোমাক ভাল পায়। হোৱাট? কি হ'লো? তুমি য'ত কনষ্ট্ৰাকশ্যনটো আৰম্ভ কৰিম বুলি কৈছিলা সেই তাৰ মানুহে কামটো কৰিবলৈ নিদিয়ে আমাক। কিয়? সিহঁতে বোলে পেৰাডাইজ বিল্ডাৰ্ছকহে কামটো কৰিবলৈ দিব। ছাৰ, আজি সি অফিচলৈ অহাই নাই। মই নথকা অৱস্থাত অফিচত তোমালোকে কি কথা আলোচনা কৰি থাকা? একো কথা উলিওৱা নাই ছাৰ। যদি তুমি উলিওৱাই নাই তেনেহ'লে সি এইখিনি কথা উলিয়াবলৈ ক'ত চান্স পালে? আমি একো নাজানো ছাৰ। মায়া, অনিমেশ ছাৰ, আপোনালোকৰ লগত মোৰ দুটামান কথা আছে। পেহী, তুমি ইয়াত যে? প্ৰয়োজনত পৰিহে মই ইয়ালৈ আহিব লগা হ'ল। কথাকেইটা অত্যন্ত জৰুৰী। কি হ'ল, তই আজিকালি তোৰ ভাইৰ কথাবোৰ বিশ্বাস নকৰা হ'লি যে? মই আকৌ কেতিয়া ভাইটিক অবিশ্বাস কৰিলো? তেতিয়াহ'লে সি ইমানকৈ বুজোৱাৰ পাছতো তই এই কামটো এৰি নিদিলি কিয়? পেহী, আচলতে এইবোৰ সম্পূৰ্ণ মিছা কথা। আপুনি মনে মনে থাকক ছাৰ, এয়া আমাৰ ব্যক্তিগত কথা। তাইৰ পেহীয়েক হিচাপে তাইক মই কিছুমান কথা বুজোৱাৰ অধিকাৰ আছে। প্ৰথমে তাইক বুজাই লওঁ, তাৰপাছত মই আপোনাৰ লগত কথা হ'ম। এইবোৰ কথা মিছামিচিকৈ চব বিক্ৰম গোস্বামীহঁতে উলিয়াইছে পেহী, তোমালোকে তেওঁলোকক কিয় বিশ্বাস কৰিছা? তই যদি এইবিলাক কথা মিছাকৈ উলিয়াইছে বুলি জানই, তেতিয়াহ'লে এই কামটো এৰি দিয়া নাই কিয়? তইতো জান সিহঁতে কিমান বেয়া মানুহ। তোৰ এই সাধাৰণ কথাটোকে সিহঁতে ইমান ডাঙৰ কথা কৰি উলিয়াই দিব পাৰে, তই সেইটো কথা জাননে? যিটো কাম মই কৰাই নাই সেইটো মই কেনেকৈ মানি ল'ম পেহী? সমাজৰ ভয়ত মই যুঁজিবলৈ এৰি দিব নোৱাৰো পেহী। ময়ো তোক যুঁজিবলৈ এৰি দিবলৈ কোৱা নাই, কিন্তু তোৰ আৰু ছাৰৰ বদনামবোৰৰ পৰা হাত সাৰিবৰ কাৰণে মই তোক ৰাস্তাটো সলাবলৈহে কৈছো। মই জানো মই শুদ্ধ আছো বুলি, তুমি মোক বেয়া নাপাবা। অনিমেশ ছাৰৰ কামটো মই এৰি দিব নোৱাৰো কাৰণ মই স্বাৰ্থপৰ নহয়। ঠিক আছে, তেতিয়াহ'লে আজিৰ পৰা আমাকো নিবিচাৰিবি। পেহী, পেহী শুনাচোন, পেহী, পেহী, কথাটো শুনিতো যাওক। কি ভাবিছ তই? মই মোৰ শত্ৰুক হাত জোৰ কৰি মোৰ কনষ্ট্ৰাকশ্যনৰ কাম চাবলৈ ৰিকুৱেষ্ট কৰিম? পাপা, ৰিকুৱেষ্ট কৰিবলৈ কোৱা নাই, এটলিষ্ট কনভিন্স কৰিতো আমাৰ ফালে লৈ আহিব। পাগল হৈছ নেকি তই? মই মোৰ শত্ৰুক কোম্পানীত স্থান দিম? তেনেহ'লে আৰু কণ্টেক্টে হেৰুৱাব লাগিব আৰু ন? কোনো দৰকাৰ নাই, আজিৰ পৰা তই এইবোৰ কাম চাবলৈ কোনো দৰকাৰ নাই, কাৰণ তই জীৱনত একো কৰিব নোৱাৰ, ষ্টুপিড। প্ৰেক্টিকেল ফিল্ডত তুমি যোৱা নাই পাপা, মই গৈছো, পৰিস্থিতিটো মই বুজি পাম ন পাপা? আজি মই যাম পৰিস্থিতিৰ বুজ ল'বলৈ, চাওঁ গাঁৱৰ মানুহে কেনেকৈ মোক ৰাস্তাৰ দলঙৰ কাম কৰিবলৈ নিদিয়ে। তুমি কেৱল নিজকে বিক্ৰম গোস্বামী বুলি পৰিচয় নিদিবা পাপা। কিয়? কাৰণ তেওঁলোকৰ গাঁৱৰ মানুহে কিবা কথা লগাইছে, আমি বোলে কিবা অত্যাচাৰ কৰি পেলাইহে কোম্পানীটো লৈছোঁ। এই গেমটো তাৰমানে মায়াই খেলি আছে। তাই বিচাৰিছে আমি তাইৰ দ্বাৰা কামটো কৰোৱাওঁ যাতে তাই আমাৰ পৰা কেছটো জিকিব পাৰে। তাতকৈ আমি এটা কাম নকৰোঁ কিয় পাপা? তাইক আমি কামটো কৰিবলৈ দি আমি পেমেণ্টত ফচাই দিওঁ। তই সঁচাকৈ বৰ মিনিংলেছ কথা কৈছ। আপুনি মোৰ প্ৰশ্নৰ উত্তৰ দিম বুলি কৈছিলে, এতিয়া ক'বলৈ আৰু শুনিবলৈ একো বাকী নাই। তুমি যেনেকুৱা ভাবিছা তেনেকুৱা একো নহয় পেহী, মই আৰু এতিয়া কাৰো পৰা একো কৈফিয়ত বিচৰা নাই। আপুনি শুনিব লাগিব পেহী, মই নিবিচাৰোঁ যে
আপোনালোকৰ ইমান পুৰণা সম্পৰ্ক এটা মোৰ বাবে ভাগি যাওক। মই আপোনাৰ ভতিজাৰ জীৱনলৈ বদনাম মানিম বুলি অহা নাছিলোঁ। মই কেৱল তেওঁক সহায় কৰিব আহিছিলোঁ। কিন্তু সেইখিনি কথা সমাজে বুজি নাপায় মোৰ কোনো আক্ষেপ নাই। মাত্ৰ মোৰ দুখ লাগিছে যে আপোন মানুহখিনিও এইখিনি কথা বুজি পোৱা নাই। কিন্তু আপোনাৰ তাত কাম কৰা ল'ৰাজনে সি মিছা কৈছে পেহী। বাৰু যি কি নহওক, যি হ'ল হৈ গ'ল। মোৰ কাৰণে আপোনালোকৰ মাজৰ সম্পৰ্কটো বেয়া হ'ব নালাগে। মই আঁতৰি গৈছোঁ। গুড লাক মায়া। হল ৰূপক, তুমি দেখোন আমাক কথাবোৰ নকবলৈ গালি পাৰি আছিলা, এতিয়া নিজেই গৈ সকলোবোৰ কথা কৈ দিলা যে। আচলতে মই কালি অলপ ড্ৰিংকছ কৰি আছিলো। হেই বুলি কি তুমি সকলোবোৰ কথা কৈ দিবা নেকি? এতিয়া তোমাৰ কাৰণে কিমান এখন ডাঙৰ হুলস্থুল হৈ গ'ল তুমি গম পোৱানে? একো ডাঙৰ কথা হোৱা নাই, ছাৰেতো এনেও মায়া মেমক ভাল পায়ে। হেই বুলি কি তুমি সকলোবোৰ কথা গৈ মায়া মেমৰ ঘৰত লগাই দিবা নেকি? তোমাৰ কাৰণে তেওঁলোকৰ ফেমিলিত কিমান ডাঙৰ প্ৰব্লেম ক্ৰিয়েট হ'ল তুমি জানানে? মেমৰ পেহীয়ে কাহি লণ্ড্ৰীত গালি পাৰি থৈ গৈছে ছাৰ আৰু মেমক। কিবা বেয়াকৈ কৈছে নেকি? অঁ, অলপ টানকৈয়ে কৈছে। কালিৰ পৰা চাগে মেম আৰু কামলৈ আহিব নোৱাৰিব। তোমালোকে অলপ ভিতৰলৈ যোৱা, মোৰ ৰূপকৰ লগত কথা আছে। অ'কে ছাৰ। মই কেতিয়াও অকৃতজ্ঞ হ'ব নোৱাৰো পেহী। নিজক বদনামৰ পৰা বচাবলৈ কাৰোবাৰ পৰা আঁতৰি অহাটোক অকৃতজ্ঞ হোৱা বুজায় নেকি? অনিমেষ ছাৰে আমাৰ কাৰণে দুদিন হস্পিটেলত থাকিবলগীয়া হৈছিলে। ৰক্তিমে তেওঁৰ কি অৱস্থা কৰিছিলে পাহৰিলা নেকি তুমি? আৰু ভাইটি, তুমি ইন্দ্ৰ বোলা মানুহটোৰ লগত ড্ৰাগছৰ কেছত ফচোতে অনিমেষ ছাৰেতো তোমাক বচাইছিলে। আৰু বচোৱাও নহয়, তেওঁ তোমাক কাম এটা দিছে। কিন্তু ইয়াৰ আঁৰত যিটো কাৰণ লুকাই আছে আমি সেইটোলৈহে চিন্তা কৰি আছো বা। ইয়াত একো কাৰণ লুকাই থকা নাই ভাইটি। পৃথিৱীত মানৱীয়তা বোলা ফিলিংছটোৰ একোৱে ভেলু নাই নেকি তোমালোকৰ বাবে? ঠিক আছে, মানিছো বাৰু সিটোক ভাল নাপায়। মানৱীয়তাৰ খাতিৰতে তহঁতক সি সহায় কৰি আছে। কিন্তু মানুহে যে এই বদনামবোৰ উলিয়াইছে সেইবোৰৰ পৰা মুক্ত হ'বলৈ অৰুণাভৰ খাতিৰত তই আমাৰ কথাটো এবাৰো মানি ল'ব নোৱাৰনে? মই আগতেও মানি চাইছোঁ পেহী, কিন্তু মই ছাৰৰ বাবে স্বাৰ্থপৰ হ'ব নোৱাৰোঁ কেতিয়াও। তাৰমানে গাঁৱৰ মানুহে তোমাৰ কথা নুশুনিলে? সকলো মায়াৰ মায়াজালত পাগল হৈছে। সিহঁতে নে কাৰোবাৰ কথা শুনে নে কাৰোবাক চিনি পায়। তেন্তে পাপা, মই কোৱা প্লেনটো এবাৰ এপ্লাই কৰি চাবা নেকি? কোনো প্ৰয়োজন নাই। সেই মায়াজনীৰ সন্মুখত সৰু হোৱা কথা নুলিয়াবি তই মোৰ আগত। মই কেতিয়া সৰু হোৱাৰ কথা ক'লো পাপা? মই কৈছোঁ যে তাইক আমাৰ আণ্ডাৰলৈ আনি পেলাই আমাৰ তলতীয়া কৰাৰ কথা। তাৰমানে তোৰ মূৰৰ পৰা মায়াৰ ভূতটো এতিয়া ওলোৱা নাই? বাদ দে সেইটো কাম, মই নতুনকৈ টেণ্ডাৰ পেলাম আৰু নতুন ঠাইত ৰাস্তা বনাম, বুজিলি?
মই কোনোদিন আপোনাৰ সন্মানখিনি কমি যাব নিদিওঁ অৰুণাভ। আনে যিয়ে নকওক কিয় মই আপোনাক নিৰ্দোষী প্ৰমাণিত কৰিমেই। মই জানো মই পাৰিম। যেনেকৈ মোৰ দেউতাই কষ্ট কৰি গঢ় দিয়া সপোনখিনিক মই উভতাই আনিবলৈ 12 বছৰ সময় লাগিছিলে, তেনেকৈয়ে আপোনাক ঘূৰাই অনাৰ যুঁজখনত যিমানেই দীঘলীয়া নহওক কিয় মই হাৰি নাযাওঁ কেতিয়াও। মাথো মোৰ সাহস হৈ থাকিব আপুনি চিৰদিন। যদি মই অনিমেষ ছাৰৰ সহায় লোৱাটো সঁচাকৈ কিবা আপত্তি আছে তেনেহ'লে মই কেতিয়াও আৰু সহায় বিচাৰি আমনি নকৰোঁ তেখেতক। বা ইন্সপেক্টৰে ফোন কৰিছিল, তাৰপিছত পৰহিলৈ ফিণ্ডৰ কেছটোৰ ডেট পৰিছে। ইমান হঠাতে? কিন্তু তেওঁৰ ডেটটোতো আগুৱাই দিছিলে। বিক্ৰম গোস্বামীৰ ওপৰত কিবা ক্লু পাইছে নেকি? মোকো ভালকে নকলে দেখোন। খালি তোমাক পৰহি 10 বজাত কোৰ্টত হাজিৰ হ'ব দিছে। কিবা এটা ভাল খবৰ হ'লেই হ'ল আৰু প্ৰভু। নিশ্চয় হ'ব বা, মই তোমাক কোৱা নাছিলোঁ জানো এদিন নহয় এদিন আমাৰ ভাল দিন আহিবই চাবা। আমি উকিলজনক খবৰ এটা দিব লাগিব। মই ছাৰৰ লগত এবাৰ কথাটো পাতি চাওঁ নেকি? কোনো দৰকাৰ নাই বা, এইবাৰ পৰা আমি যি কৰিম নিজে কৰিম। এতিয়া তুমি মায়াক ক্ষমা খুজিব লাগিব। কিন্তু ছাৰ, কোনো কিন্তু নাই, ভুল কৰিছা যেতিয়া শাস্তিটো পাবই লাগিব। ঠিক আছে ছাৰ, এতিয়া তুমি যাব পাৰা। ছাৰ, আপোনাক এটা কথা কোৱাই নাই। কি কথা? কাইলৈ অৰুণাভ গোস্বামীৰ কোৰ্টৰ ডেট পৰিছে। হোৱাত? কিবা ইমাৰ্জেঞ্চি এভিডেঞ্চ পাইছে বোলে। এইবোৰ কথা মায়াই গম পাইছেনে নাই? মই নাজানিম ছাৰ, তেওঁলৈ নটিচ আহিবই চাগে। তেনেহ'লে মায়াই মোক কিয় কম? কীৰ্তি ৰাভা নামৰ উকিলজনক খবৰটো দিওঁ নেকি ছাৰ? নালাগে, মায়া উকিল হলাবও পাৰে। তুমি যোৱা। হেল্ল' কীৰ্তি, মায়াই তোমাক ফোন কৰিছিলে নেকি? নাই কৰা। অঁ হ'ব দিয়া। তুমি কেনেকৈ কৰা সেইটো তোমাৰ কথা, কিন্তু মোক মুঠতে আজিৰ ভিতৰতে এই কামখিনি কৰি দিব লাগিব তুমি। আপুনি চিন্তা নকৰিব মেম, সকলো মোৰ ওপৰত এৰি দিয়ক। চোৱা, কাইলৈ কিন্তু কেছৰ ডেট আছে, গতিকে তোমাৰ আজিৰ দিনটো বাদ দি আৰু পিছত সময় নাই। মই বুজি পাইছোঁ মেম। তোমাৰ মাৰ গা কেনেকুৱা এতিয়া? ভালে ভালে, অপাৰেশ্যনটো হৈ গ'ল, এতিয়া আৰাম পাইছে। কেয়াৰ ল'বা তেওঁ, ৰিলিজ দিলেনে? দুদিনমান সময় লাগিব, আৰু আপোনালোকে সহায় নকৰা হ'লে এইখিনি সম্ভৱ হৈ নুঠিলেহেঁতেন। আৰু মেম, আপোনাক মই কি বুলি ধন্যবাদ দিম? হ'ব, মোক তুমি ধন্যবাদ দিব নালাগে, আগতে মোৰ কামখিনি কৰি দিয়া, তাৰপিছত মই নিজে ধন্যবাদ লৈ ল'ম। ডেফিনেটলি মেম, অল দ্য বেষ্ট। থেংক ইউ, গধূলিলৈ লগ। ঠিক আছে, আহিছোঁ। তহঁতৰ খেল শেষ হ'বলৈ আৰু বেছিদিন নাই বিক্ৰম গোস্বামী। কি ইমান সোনকালে কেছৰ তাৰিখ পৰে নেকি? মই কি জানো পাপা, মমী দত্তহে কৈছে। ছে, ইমানবোৰ কাম পেণ্ডিং হৈ আছে, মই এইবোৰেই চাম নে কোৰ্টতে হাজিৰ হ'ম? মাতিলেতো হাজিৰ হ'বই লাগিব। তুমি চিন্তা নকৰিবা পাপা, কেছটোত আমিয়ে জিকিম। মমী দত্তই কিবা কৈছে নেকি? নাই কোৱা, কিন্তু পাপা মই তলে তলে এটা ডাঙৰ কথা গম পাইছোঁ। কি? আমি লগত জুই কৰা তলে তলে দপদপকৈ জ্বলিবলৈ লৈছে। মানে? মানে মায়া আৰু অনিমেষৰ কথাবোৰ এতিয়া য'তে ত'তে বিয়পি পৰিবলৈ ধৰিছে। আৰু এটা ইণ্টাৰেষ্টিং কথা গম পাইছে নে নাই পাপা, লণ্ড্ৰীত গৈ পেলাই পেহীয়েকে খুব জাৰিলে নহয় ভালকৈ। সঁচা? অঁ, সেইকাৰণে এইবাৰ মায়াই অনিমেষে ঠিক কৰা উকিলটো বোলে নলয়, নিজে সকলোবোৰ ষ্টেটমেণ্ট ছাবমিট কৰিব।
তার মানে খেলখন বেশ জমিব আৰু কি পাপা হেতু কানে মই কৈছো তেনে কই বেছৰিয়ে এটা অনিমেশৰ যেতিয়া সহায় নলয় তাইটো তেতিয়া অকল খৰিয়া হৈ গল আৰু অকল খৰিয়া হৈ আমাৰ লগত কিমান জুজিব আৰু বেছৰি মায়া এক্সট্ৰিমলি সৰি মেম মোক ক্ষমা খোজাৰ আগত অনিমেক ছাৰক ক্ষমা খোজা মোৰ কথা বাদ দিয়া মায়া ই আপোনাৰ চৰিত্ৰত দাগ লগা কথা কৈছে গতিকে ই আঁঠু কাঢ়ি আপোনাৰ আগত ক্ষমা খুজিব লাগে আঁঠুকাৰ মেম মোৰ বহুত ডাঙৰ ভুল হৈ গ'ল মোক পাৰে যদি ক্ষমা কৰি দিয়ক আজিৰ পৰা আৰু এনেকুৱা ভুল নকৰোঁ ভালে ভালে কওক তোক কোনে পঠাইছিলে এইবোৰ ক'বলৈ মোক কোনেও পঠোৱা নাছিল মেম ছাৰে আজিকালি আমাতকৈ আপোনাক বেছি গুৰুত্ব দিয়ে বাবেহে মই তেনেকৈ কৈছিলোঁ ননচেন্স কথা ক'বলৈ আহিছ এতিয়াই ওলাই যায় ইয়াৰ পৰা এই সকলোখিনিৰ বাবে মই আপোনাক ক্ষমা বিচাৰিছোঁ প্লিজ মোক ক্ষমা কৰি দিয়ক আনৰ ভুলৰ কাৰণে আপুনি কিয় ক্ষমা খুজিছে ছাৰ মই আপোনাক বেয়া পোৱা নাই খালি এটা ৰিকুৱেষ্ট আছে কি কওকচোন মই দুদিনমানৰ কাৰণে কামলৈ আহিব নোৱাৰিম কিয় মোৰ গাঁৱৰ ঘৰলৈ যাব লাগিব ছাৰ তাত দুটামান কাম আছে আহিছোঁ মায়াই মোক কৰ্টৰ ডেটৰ কথাটো কিয় নক'লে মায়াই এটলিষ্ট কেছৰ ডেটটোৰ কথা মোক ক'ব লাগিছিল হয়তো তেওঁ নিৰুপায় ছাৰ তেওঁ নিৰুপায় নহয় তেওঁ আজিকালি নিজৰ মগজুতকৈ আনৰ মগজুৰে চলিব লৈছে আৰু তাৰ ফল তেওঁ পায়েই গৈছে